এভৰিৱান গুড মৰ্নিং মোৰ আন এটি নতুন ব্লগলৈ আপোনালোক আটাইকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু এতিয়া মই এয়া খাবলৈ লৈছোঁ অমিতা মায়ে চবলৈকে কাটি থৈ দিছিলে ঘৰৰ হয় ঘৰৰে পকা অমিতা এতিয়া খাইছোঁ আৰু মানে বহুত বেছি ৰসাল হয় অমিতাটো যে খাবলৈ বহুত বেছি মিঠা আৰু আপোনালোকে বাৰু অমিতা খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন দেই মই মানে এতিয়া এইখিনি বহুতেই কোমল হৈ গ'লে অমিতাটো যে ইয়াতকৈ অকণমান টান হৈ থাকোঁতে মানে টুকুৰা টুকুৰকৈ কাটি ক'লা নিমখ ছটিয়াই আৰু অকণমান মানে জলকীয়া দি খাবলৈ সেনেকৈ বেছিয়ে ভাল লাগে এতিয়া পাপাই মায়ে বাৰু অকণমান কোমল হ'লে খাই ভাল পায় এতিয়া খাই লৈ পাকঘৰত অকণমান মাক ভাত বনাত সহায় কৰি দিওঁগৈ এতিয়া মই আহিলোঁ বাৰীৰ ফালে ঢেকীয়া বুটলিবলৈ এয়া ঢেকীয়া অলপ বুটলিলোঁ আৰু আজি কিবা এটা ৰেচিপি আপোনালোকৰ মাজলৈ আগবঢ়াম বুলি ভাবিছোঁ সেইকাৰণে ঢেকীয়া অলপ বুটলিলোঁ আৰু অলপ নৰসিংহ আগ ছিঙি লওঁ অকণমান একেবাৰে কোমলীয়াটো নহয় অকণমান বুঢ়া বুঢ়া চাই নৰসিংহ আগ কেইটামান ছিঙি লওঁ এয়া এতিয়া আমাৰ ভাত খাবলৈ হৈ গ'ল আজি এতিয়া ভাতৰ লগত আছে মই দাইল কাঁহীতে একেবাৰে বাকি ল'লোঁ বাতিত নাই লোৱা দাইলৰ লগত জাতিলাও দি বনাইছিলোঁ আৰু এয়া গাহৰি মাংস কালি গধূলিয়ে আনিছিলোঁ অলপ থাকি গৈছিলে শুকান ভাজি কৰিছিলোঁ আকৌ অলপ গৰম কৰি ল'লোঁ আৰু ঢেকীয়া আলু বুট ভাজি আৰু তিয়ঁহ কাটি লৈছোঁ আৰু টেঙা কাটি লৈছোঁ ঠিক আছে তেনেহ'লে ভাত খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু এতিয়া ভাত পানী খাই মেলি আজৰি হৈ মোৰ কাপোৰ অলপ চিলাব আছিলে এতিয়া যিহেতু দুৰ্গা পূজা আহি আছে বহুতখিনি অৰ্ডাৰ লোৱা হৈ গ'ল এতিয়া সেইখিনি চিলাই আছোঁ আৰু সেইবাবে মানে ভিডিঅ'ৰ লগত লাগি থাকিবলৈ অকণমান মানে সময়টো মিলাবলৈ দিগদাৰো হৈ গৈছে তথাপিও চেষ্টা কৰিছোঁ আপোনালোকৰ মাজলৈ ভিডিঅ' আগবঢ়াবলৈ আৰু অথনি মই ঢেকীয়া আৰু নৰসিংহ পাত ছিঙিছিলোঁ কিবা এটা ৰেচিপি আপোনালোকক শ্বেয়াৰ কৰিম বুলি কৈছিলোঁ এতিয়া তাকে বনাওঁগৈ কি ৰেচিপি বনাওঁ আপোনালোকক দেখাওঁ এতিয়া সময় মানে 4টা বাজিব হ'ল এতিয়া চাহ খাম বুলি ভাবিছোঁ এতিয়া চাহৰ লগত খাবলৈ কিবা এটা বনাম এতিয়া বুট অলপ তিয়াই থৈছিলোঁ বুটৰ লগত ঢেকীয়া নৰসিংহ পাত দি পকৰি বনাম এতিয়া ঠিক আছে তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকক মই কেনেকৈ পকৰি বনাওঁ বুট নৰসিংহ পাত ঢেকীয়া দি ভিডিঅ'টো শেষলৈকে চাই থাকিলেহে গম পাব ঠিক আছে তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এয়া এতিয়া নৰসিংহ আৰু ঢেকীয়াখিনি অথনি আনি ধুই থৈছিলোঁ এতিয়া এয়া মই নৰসিংহ পাতখিনি এনেকৈ ছিঙি লৈছোঁ এইখিনি আকৌ মিহিকৈ নেকাটো পাতখিনি এনেকৈ গোটা গোটাকৈ থাকিব দিম অকল ইয়াৰ পৰা ঠাৰি পৰাহে ছিঙি লৈছোঁ আৰু এতিয়া এয়া ঢেকীয়াখিনি মিহি মিহিকৈ কাটিছোঁ ঢেকীয়াখিনি বৰ বেছি মিহি নকৰিলেও হয় অৱশ্যে মই বৰ বেছিও মিহি নাই কৰা বাৰু অকণমান আৰু সৰু সৰুকৈ কাটি লৈছোঁ এতিয়া এয়া ঢেকীয়া আৰু নৰসিংহ ৰেডি হৈ গ'ল এতিয়া মই যে কৈছিলোঁ বুট তিয়াই থৈছিলোঁ এয়া বুটখিনি ভালদৰে ধুই ল'লোঁ আৰু আদা এটুকুৰা কাটি লৈছোঁ ৰচুন দুফুটা দিছোঁ ৰচুন নিদিলেও হয় অৱশ্যে মই এনেই সোৱাদৰ কাৰণে দি দিছোঁ আৰু এইখিনি এতিয়া মই এতিয়া ধুনীয়াকৈ পেষ্ট বনাই লওঁ এতিয়া মই এটা সৰু পিঁয়াজ লৈছোঁ আৰু এই সৰু পিঁয়াজটো মই দীঘলীয়াকৈ এনেকৈ দীঘলকৈ মিহি মিহিকৈ কাটি দিছোঁ আৰু পকৰি বনাওঁতে পিঁয়াজ এনেকৈ দীঘলীয়াকৈ কাটি দিলেহে আচলতে খাই ভাল লাগে এতিয়া মই ইয়াত দিছোঁ সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু ইয়াত অকণমান কালাৰৰ বাবে হালধি ব্যৱহাৰ কৰিছোঁ এইটো অপশ্যনেল হয় হালধিটো আপোনালোকে কোনোবাই এনেকৈ বনাই যদি খাই পকৰি হালধি ব্যৱহাৰ নকৰাকৈও বনাব পাৰে মই অকণমান ব্যৱহাৰ কৰিছোঁ মাত্ৰ কালাৰৰ বাবেহে আৰু এইখিনি ধুনীয়াকৈ এনেকৈ সানি লৈছোঁ আৰু হাতেৰে সানিলে বেছি ভাল হয় মই বাৰু চামুচেৰে সানিছোঁ আৰু এতিয়া মই পেন এখন পাতি তেল গৰম হ'বলৈ দিলোঁ আৰু তেল গৰম হোৱাত এয়া মই চামুচ এখনে দি গৈছোঁ ধুনীয়াকৈ
এতিয়া এইয়া মোৰ গৰম গৰম মচমচীয়া পকৰি ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু কাৰোবাৰ এতিয়া দেখি লোভৰ পানী পৰিছিলে দেখি খাওঁ খাওঁ লাগিছেনে? যদি খাওঁ খাওঁ লাগিছে এতিয়াই সোনকালে পাকঘৰত গৈ আৰু পকৰি বনাওঁগৈ আৰু এতিয়া পাতলকৈ ৰঙা চাহ এটোপা আদা দিয়া বাকি লৈ এতিয়া পৰিৱেশন কৰোঁ গৰম গৰম পকৰিৰ সৈতে। আৰু এনেদৰে দুপৰীয়া পাতল এনেকৈ লাল চাহ এটোপাৰ লগত গৰম গৰম পকৰিৰ সোৱাদ লোৱা মজাই বেলেগ নহয়নে বাৰু? আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰি দিছোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মই আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। পুনৰ আন এটা নতুন ভিডিঅ'তে আগলৈ পাম। বাই বাই।